Siniana pa rin siya, mga rasta bro. Electro niya siya rasta. ঘৰ আহি পালো বৰ্তমান আৰু এতিয়া আমাৰ ঘৰলৈ যাব ওলাইছো মই পখাত অকণমান আগবঢ়াইছিলোঁ তাতে দিব যাম আপোনালোকক দেখাই থাকিম চাই থাকিব হা আৰু এইটোৱেই হাউমা বহি আছে অকণমান দেখাই দিছোঁ চাহ তাহ খাই লৈ যাব ওলাইছোঁ গা পা ধুলোঁ তা তালৈকে যাম আমাৰ মাহঁতৰ ঘৰলৈ চাই থাকিব ভিডিঅ'টো আমি ঘৰলৈ গৈ আছোঁ বৰ্তমান আৰু টমটম পালগুচিৰ মাজে মাজে ঘৰ আহি পাই গ'লোঁ অলপ অলপ আন্ধাৰ হেৰি দেখিছে ভণ্টি লগ পালোঁ আহি কিমান ভাল লাগিছে লাইটটো পাৱাৰটো কম আন্ধাৰ আন্ধাৰ এইফালে ভাল এইফালে ভাল আহিছে আহি পাই গ'লোঁ ঘৰ এই এতিয়া আমি মন্দিৰ যাম মাইনাও আহিছে মোৰ লগত ননন হয় এক চাগে দেখাই নাই আপোনালোকে দেখাই দিছোঁ এইকাৰণে আপোনাৰ পূজাৰ ভিডিঅ'ত দেখিছে চাগে নাজানো আৰু সেই আমাৰ তাত গৈছিল যে ভণ্টিটো পলাইছে তাই আৰু এইটো যোৱা নাই আহাচোন এইফালে মুখখন দেখাই দিওঁ আহা না সেইফালে আন্ধাৰ হৈ আছে সেয়া বিস্কুট খাই আছে হাই গাইজ এয়া দেখিছে চাদৰ মেখেলাযোৰ পিন্ধি ল'লোঁ ভণ্টিৰে হয় আৰু এতিয়া আমি মন্দিৰ যাম আজি সোমবাৰ যে ময়ো পালিছোঁ সেইকাৰণে আৰু ঠগীয়া এখন দি দিছোঁ সেইকাৰণে তাড়াতাড়ি আহিলোঁ আৰু এতিয়া যাম মই চাদৰ মেখেলা পিন্ধি ল'লোঁ আৰু দেখিছে আৰু তাইও যাব ওলাইছে এইজনী হাই বা আহি গ'ল কৈ দিয়া লাজ কৰে তাইও আন্ধাৰ হৈ থাকে এইফালেহে অলপমান পোহৰ হয় এয়া দেখিছে এইটোৱে মন্দিৰ হয় মই প্ৰসাদ দিছোঁ যে ইয়াতে এখন আগবঢ়াইছোঁ ঠগী আমাৰ ফুলে ঠগী বুলি কয় ইয়াতে দি দিছোঁ ইয়াতে ভলেবম বহুত ডাঙৰকৈ কৰা হয় দেওবাৰে দেওবাৰে ব'লক তেন্তে হা নাযাওঁ এমাহ মায়ে দিব আহিছে প্ৰসাদখিনি ইয়াতে চাকি তাকি জ্বলালোঁ আৰু এইফালে প্ৰসাদ ভাঙিব আৰু
হেৰি গেছে আমি চাকি জ্বলালোঁ আৰু মানুহবিলাকো আহিছে এইটো মামী এইটো আইতা এইটো আইতা